জুৰিয়া জনতাৰ প্ৰতিবাদ কা বাতিলৰ দাবীত আমচুৰ প্ৰতিবাদী কাৰ্যসূচী গীতেৰে শিল্পীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু এই প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰে বিশিষ্ট শিল্পী সূৰ্য দাসে। আমি সেই পৰিৱেশটো আপোনালোকক দেখুৱাইছোঁ। জনসমুদ্ৰৰ সৃষ্টি হৈছে জুৰিয়াত, জনতাই প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু এই প্ৰতিবাদী কাৰ্যসূচীত গণশিল্পী সূৰ্য দাসে অংশগ্ৰহণ কৰিছে। অসম আৰু অসমীয়া জাতিক বিপদাপন্ন কৰা জাতিদ্বংসী এই নাগৰিকত্ব সংশোধনী আইন 2019 বাতিলৰ দাবীত আমি আমচুৱে অসমৰ বিভিন্ন ঠাইত প্ৰতিবাদী আন্দোলন আমি কৰি গৈ আছোঁ। আজি নগাঁৱৰ দগাঁৱত আজি হাজাৰ হাজাৰ জনতা ইয়াতে একত্ৰিত হৈছেহি, জনতাৰ প্ৰতিবাদ হৈ আছে আৰু এই প্ৰতিবাদত অসমৰ বিশিষ্ট শিল্পী সমাজ আজি ইয়াতে সমৰ্থন আগবঢ়াই তেওঁলোকে আগবাঢ়ি আহিছে। বিশিষ্ট আইনজ্ঞ আহিছে, বিশিষ্ট সাংবাদিক আহিছে, বিশিষ্ট সমাজকৰ্মীসকল আহিছে। ইয়াতে জাতি ধৰ্ম বৰ্ণৰ কথা ইয়াতে অহা নাই। আমি অসমীয়া জাতি আৰু অসমীয়া ভাষাক সুৰক্ষা কৰাৰ নিমিত্তে আজি যি কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰে ষড়যন্ত্ৰমূলকভাৱে আমাৰ অসমীয়া জাতি আৰু অসমীয়া ভাষাক যেনেকৈ বিপদাপন্ন কৰিব চেষ্টা কৰি আছে, সেই অপচেষ্টাক আমি প্ৰতিহত কৰিবৰ কাৰণে ইয়াতে আমি একত্ৰিত হৈছোঁ। আমি ইয়াতে আৱাজ উত্থাপন কৰিব বিচাৰিছোঁ যে কোনো কাৰণতে আমি নাগৰিকত্ব সংশোধনী আইন মানি নলওঁ, এই আইনখন বাতিল কৰিব লাগিবই। আমাৰ চৰকাৰৰ ওচৰত এটাই দাবী যে চৰকাৰে অতি শীঘ্ৰে এই আইনখন বাতিল কৰক আৰু চৰকাৰে যেতিয়ালৈকে এই আইনখন বাতিল নকৰিব আমাৰ আন্দোলন অব্যাহত থাকিব। অসম মাতৃৰ সন্তান হিচাপে অসমৰ সৰ্বস্তৰৰ ধৰ্মীয় সংখ্যালঘু জনসাধাৰণে আজি ৰাজপথলৈ ওলাই আহি আছে, ওলাই আহিবলৈ বাধ্য হৈছে আৰু বিগত কালতো অসম মাতৃৰ সন্তান সংখ্যালঘু মুছলমানসকলে বিভিন্ন সময়ত ভাষা আন্দোলন মাধ্যম আন্দোলনতো আগ্ৰণুৱা হৈ আন্দোলন কৰিছিল অসম মাতৃক সুৰক্ষা দিবৰ কাৰণে। আজিও আমাৰ সকলো ৰাইজ ওলাই আহিছে কোনো কাৰণতে অসম আৰু অসমীয়া জাতিক।